যক্ষ্মা রোগৰ আতংক গুৱাহাটীৰ এটা অঞ্চল এটা অঞ্চলত যক্ষ্মাই সানি ধৰিছে প্ৰতিঘৰতে ক্ৰমাত নাইকিয়া হোৱা যক্ষ্মাই পুনৰ মূৰ দাঙি উঠিছে চিকিৎসা মহাবিদ্যালয় নামী দামী চিকিৎসালয়ে গিজ গিজাই থকাৰ সময়তে মহানগৰীৰ সমীপতে যক্ষ্মাত আক্ৰান্ত হৈছে শতাধিক লোক যি যক্ষ্মা রোগ লাহে লাহে নাইকিয়া হবলৈ ধৰিছিল সেই যক্ষ্মা রোগে পুনৰ আতংকৰ সৃষ্টি কৰিছে সোনাপুৰৰ বৃহৎ অঞ্চলত যক্ষ্মাত আক্ৰান্ত হৈছে অঞ্চলটোৰ 136 জন লোক হেলাগুগ কোচমুৰি চকুৰা দিগাৰুপাৰ আৰু বগীবাৰী এইকেইটা অঞ্চলত বৃদ্ধি পাইছে যক্ষ্মা ৰোগীৰ সংখ্যা যোৱা 2022 চনৰ জানুৱাৰীৰ পৰা জুলাইলৈকে আমাৰ মানে যক্ষ্মা ৰোগীৰ সংখ্যা আছিলে 129 জন আৰু এইটো বছৰ হৈছে 136 জন মানে ছেইম পিৰিয়ডত মানে জানুৱাৰীৰ পৰা জুলাইলৈকে ডিমৰিয়াৰ ভিতৰত সাধাৰণতে হেলাগোগ কচমুৰি তাৰপিছত চকুৰা তাৰপিছত বগীবাৰী তাৰপিছত দিগাৰুপাৰ ঠিক এনেকুৱা ধৰণৰ অঞ্চলবিলাকত অকণমান সংখ্যাটো বেছি হৈছে 2023 চনৰ জানুৱাৰী মাহৰ পৰা আগষ্ট মাহলৈকে আক্ৰান্ত হৈছে 136 জন লোক যি সংক্ৰমণৰ অতি ভয়াৱহ হাৰ আৰু এইটো হোৱাৰ মূল কাৰণটো হৈছে যে আমি এক্টিভ কেছ ফাইণ্ডিং আমি ঘৰে ঘৰে গৈ লৈ পেলাই যক্ষ্মা ৰোগীৰ সন্ধানত আমাৰ মানে ফিল্ড ৱৰ্কাৰ বা বিভিন্ন স্বাস্থ্যকৰ্মী ঘৰে ঘৰে গৈ লৈ পেলাই মানে তেনেকুৱা ৰোগৰ লক্ষণ থকা কেছবিলাক আমি স্পুটামে এক্সামিনেশ্যন কৰিছোঁ আৰু কৰাৰ ফলত মানে দেখা গৈছে যে সামান্য পৰিমাণে অকণমান বৃদ্ধি হৈছে ইতিমধ্যে ভয়ংকৰ ৰূপ ধাৰণ কৰা যক্ষ্মা ৰোগ নিয়ন্ত্ৰণৰ বাবে স্বাস্থ্য বিভাগৰ লোকে ঘৰে ঘৰে গৈ অঞ্চলটোত পৰীক্ষা নিৰীক্ষা অব্যাহত ৰাখিছে হয়তো আৰু বহুতো লোক যক্ষ্মাত আক্ৰান্ত হ'ব পাৰে স্বাস্থ্য বিভাগৰ পৰীক্ষাৰ অন্ততে পোহৰ লৈ আহিব সকলো যোৰাবাটৰ পৰা মৌচুম বৈশ্য ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট